হেল্ল' ফ্ৰেণ্ডছ, আজি সোমাইছোঁ আপোনালোকৰ মাজলৈ আৰু এটা নতুন মিটিঙলৈ। অসম টেটৰ বাবে চাইল্ড ডেভেলপমেণ্ট আৰু পেডাগজিৰ শিক্ষণ প্ৰক্ৰিয়াৰ যিটো 2 নম্বৰ চেপ্টাৰ আছে, সেই চেপ্টাৰৰ ফুল কোৰ্চ, মানে সকলো প্ৰশ্ন, বছৰ বছৰ প্ৰশ্ন একেটা ভিডিঅ'তে, যিটো ভিডিঅ'ৰ পৰা আপোনালোকে সকলো প্ৰশ্নৰ উত্তৰ পাব আৰু আগলৈ আপোনাৰ নিশ্চয় উপকৃত হ'ব। তেনেহ'লে দেৰি নকৰি প্ৰশ্নোত্তৰ কেইটালৈ আগবাঢ়ো। বন্ধুবান্ধৱসকল, আজি আমি আলোচনা কৰিম শিশুৰ বিকাশ আৰু শিক্ষণ বিজ্ঞান চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজিত 2 নম্বৰ অধ্যায়ৰ শিক্ষণ প্ৰক্ৰিয়া, প্ৰচেছ অফ লাৰ্ণিং, আৰু অতি দৰকাৰী কিছুমান প্ৰশ্নটো। তেনেহ'লে 1 নম্বৰ প্ৰশ্নটো লৈ আগবাঢ়ো। শিক্ষণ হ'ল এক বিৰতিহীন প্ৰক্ৰিয়া, ই কেতিয়ালৈকে চলে? ইয়াৰ উত্তৰটো কি হ'ব? ই কেতিয়ালৈকে চলে? জন্মৰ মুখ পৰা মৃত্যুৰ আগ মুহূৰ্তলৈকে শিক্ষণ প্ৰক্ৰিয়াটো চলে। ইয়াৰ পিছত প্ৰশ্ন, শিক্ষণ প্ৰক্ৰিয়াটো কেনেকুৱা সম্ভৱ হ'ব পাৰে? ইয়াৰ উত্তৰটো কি হ'ব? আনুষ্ঠানিকভাৱে আৰু অনানুষ্ঠানিকভাৱে। তাৰপিছত প্ৰশ্ন, শিক্ষণ প্ৰক্ৰিয়াই কিহৰ পৰিশোধন কৰিব পাৰে? ইয়াৰ উত্তৰ হ'ব আচৰণৰ। ইয়াৰ পিছত প্ৰশ্ন, আগ্ৰহ বাহ্য প্ৰকাশ কৰি শিকো বুলি শিকা কেনেকৈ, কি শিক্ষা বুলি কোৱা হয়? এইটো কি হ'ব? সচেতন শিক্ষণ। তাৰপিছত, শিক্ষণক উদ্দীপক আৰু প্ৰতিক্ৰিয়াৰ মাজৰ সংযোগ সাধনৰ প্ৰক্ৰিয়া বুলি কোনে বৰ্ণনা কৰিছিল? উত্তৰটো কি হ'ব? মনোবিদ থৰ্নডাইকে। তাৰপিছত প্ৰশ্ন, শিক্ষণ কাৰ্যৰ এটা প্ৰধান অংগ বোলা হয় কিহৰ বা কাৰ প্ৰধান অংগ বোলা হয়? জীৱনৰ। তাৰপিছত 7 নম্বৰ প্ৰশ্ন, শিক্ষণ প্ৰক্ৰিয়াটো হ'ল এটা ব্যক্তিগত প্ৰক্ৰিয়া। তাৰপিছত 8 নম্বৰ প্ৰশ্ন, শিক্ষণৰ অৰ্থ হ'ল আচৰণ সংশোধন, এই কথাষাৰ কোনে কৈছিল? মনোবিদ উড ৱাৰ্টে। তাৰপিছত, সকলোবোৰ জীৱৰে শিক্ষণ ক্ষমতা কি হ'ব? সমান নহয়। সকলোবোৰ জীৱৰে, সকলো শ্ৰেণীৰ জীৱৰে সমানে শিক্ষণ ক্ষমতা নাথাকে, আৰু এইটো হ'ল শিক্ষণৰ এটা বৈশিষ্ট্য। আৰু 4টা বৈশিষ্ট্য আছে, আৰু 3টা, মানে শিক্ষণৰ 4টা মূল বৈশিষ্ট্য আছে। তাৰপিছত, শিক্ষণ প্ৰক্ৰিয়াক স্থায়ী ৰূপ প্ৰদানত সহায় কৰে, কোনে সহায় কৰে? অভ্যাসে। এইবিলাক মনত আহিব ইম্পৰ্টেণ্ট পইণ্টছ। তাৰপিছত, শিক্ষণৰ সংযোগত তত্ত্ব উদ্ভাৱক আছিল, কোন আছিল? থৰ্নডাইক। তাৰপিছত, থৰ্নডাইক এগৰাকী নিখ্যাত মনোবিদ আছিল, কোন? আমেৰিকাৰ, তেওঁ আমেৰিকাৰ। তাৰপিছত, শিক্ষণৰ প্ৰধান উপাদান হ'ল, উপাদান কি কি? 3টা। শিক্ষণৰ প্ৰধান উপাদান কেইটা? 3টা। আৰু সেই 3টা কি কি? মনোবৈজ্ঞানিক উপাদান, দৈহিক উপাদান আৰু পাৰিপাৰ্শ্বিক উপাদান। তাৰপিছত, শিক্ষণৰ মূল উপাদান হ'ল মনোবৈজ্ঞানিক উপাদান, দৈহিক উপাদান আৰু পাৰিপাৰ্শ্বিক উপাদান। তাৰপিছত, শিক্ষণৰ মূল নীতিসমূহ আগবঢ়াইছিল, কোনে আগবঢ়াইছিল? থৰ্নডাইকে। তাৰপিছত, 16 নম্বৰ, কৰ্ম অনুশীলন বা পুনৰাবৃত্তিয়ে শিক্ষণক স্থায়িত্ব প্ৰদান কৰে, নীতিটো মানি চলে শিক্ষণৰ অনুশীলন নীতিয়ে। তাৰপিছত, শিক্ষণ অনুশীলন নীতি ভাগ কৰিব পাৰি কেনেকৈ? কেতিয়াবা ভাগ কৰিব পাৰি, 2টা ভাগত ভাগ কৰিব পাৰি। অনুশীলন নীতিক 2টা ভাগত ভাগ কৰিব পাৰি। তাৰপিছত, শিক্ষণৰ ভিত্তি হ'ল অভিৰোচন। তাৰপিছত, শিক্ষা ক্ষেত্ৰত পুৰস্কাৰ আৰু শান্তিৰ নীতিৰ ভিত্তি হ'ল, পুৰস্কাৰ আৰু শান্তিৰ নীতিৰ ভিত্তিটো কি হ'ব? ফলাফলৰ নীতি। তাৰপিছত, সামগ্ৰিকতাবাদীসকলৰ মতে শিক্ষণৰ অন্ধ প্ৰচেষ্টা ত্যাগ কৰিব লাগে, এই কথাষাৰ সঁচানে মিছা? সঁচা। তাৰপিছত, গেষ্টাল্ট মতবাদৰ সৈতে জড়িত মনোবিজ্ঞানীসকল হ'ল কি হ'ব? কোন কোন আছিল? ৱাৰ্টিমাৰ, কহলাৰ, কফকা। তাৰপিছত, শিক্ষণৰ অনুবন্ধন বা তত্ত্বৰ উদ্ভাৱক আছিল, কোন আছিল? পেভলভ। 27 নম্বৰ, পেভলভে অনুবন্ধন বা তত্ত্বৰ পৰীক্ষা চলাইছিল কুকুৰৰ ওপৰত, মনত ৰাখিব। তাৰপিছত, গেষ্টাল্ট শব্দটো প্ৰধানত জাৰ্মান শব্দ। বিশ্বৰ প্ৰশ্ন, শিক্ষণৰ প্ৰচেষ্টা আৰু ভুল পদ্ধতিৰ আৱিষ্কাৰক আছিল, কোন আছিল? থৰ্নডাইক। তাৰপিছত, অন্তৰ্দৰ্শন পদ্ধতিৰ মূল ভেটি হ'ল সামগ্ৰিকতা বা তত্ত্ব। তাৰপিছত, ইংৰাজী মটিভেশ্যন শব্দটো আহিছিল লেটিন ভাষাৰ পৰা। তাৰপিছত, শিক্ষণৰ এটা গুৰুত্বপূৰ্ণ চত্ত হ'ল অভিপ্ৰেৰণা। আইভান পেভলভ এগৰাকী প্ৰখ্যাত মনোবিজ্ঞানী আছিল, এই কথাষাৰ সঁচানে মিছা? সঁচা। আৰু তেওঁ ক'ত আছিল? ৰাছিয়াৰ। আইভান পেভলভ ৰাছিয়া এগৰাকী বিখ্যাত মনোবিদ আছিল। তাৰপিছত প্ৰশ্ন, গেষ্টাল্ট শব্দৰ অৰ্থ কি? গেষ্টাল্ট শব্দৰ অৰ্থটো কি হ'ব আপোনালোকে কওকচোন? সামগ্ৰিক। তাৰপিছত প্ৰশ্ন, শিক্ষণ প্ৰক্ৰিয়াটো হ'ল এটা উদ্দেশ্যমূলক প্ৰক্ৰিয়া। তাৰপিছত, থৰ্নডাইকৰ প্ৰচেষ্টা আৰু ভুল পদ্ধতিক বুদ্ধিমান মানুহৰ বাবে প্ৰয়োজনীয় নহয় বুলি কৈছিল, কোনে কৈছিল? এইটো সামগ্ৰিকতাবাদীসকলে। তাৰপিছত, থৰ্নডাইকৰ প্ৰচেষ্টা আৰু ভুল পদ্ধতিৰ মাত্ৰা যিমানে বাঢ়ি যায়, ভুলৰ মাত্ৰা সিমানে কি হ'ব? কমি যায়, তত হ'ব সিমানে কমি যায়।
মূল পদ্ধতিৰ প্ৰচেষ্টাৰ মাত্ৰা যিমানে বাঢ়ি যায় খোলৰ মাত্ৰা সিমানে কমি যায়। তাৰপিছত চাইকেল চলাবলৈ শিকা, সাঁতুৰিবলৈ শিকা আদিৰ লগত ব্যৱহাৰ প্ৰণিধানযোগ্য কি হ'ব, প্ৰচেষ্টা আৰু ভুল পদ্ধতিত প্ৰণিধানযোগ্য। তাৰপিছত শিক্ষক এটা সমস্যা সমাধানৰ প্ৰক্ৰিয়া বুলি বিবেচনা কৰে আৰু ইয়াৰ অংশ বিশেষতকৈ সামগ্ৰিক অৱস্থাটোৰ ওপৰত অধিক গুৰুত্ব প্ৰদান কৰে। কোনে প্ৰদান কৰে? উত্তৰটো হ'ব সামগ্ৰিকতাবাদে। তাৰপিছত প্ৰশ্ন, সামগ্ৰিকতাবাদীসকলে উদ্ভাৱন কৰা শিক্ষাৰ পদ্ধতিটো হ'ল কোনটো? হ'ব অন্তৰ্দৰ্শন পদ্ধতি। ইয়াৰ পিছত প্ৰশ্ন, সামগ্ৰিকতাবাদীসকলে তেওঁলোকৰ ধাৰণাক প্ৰমাণ কৰিবৰ বাবে পৰীক্ষা নিৰীক্ষা চলোৱা চিম্পাঞ্জীটোৰ নাম কি আছিল? চুলতান, ডাইনেষ্টিৰ নাম। তাৰপিছত অনুবন্ধনবাদৰ জন্মদাতা কি আছিল? কোন আছিল? পেভলভ। ইয়াৰ পিছৰ প্ৰশ্ন, শিক্ষণৰ অনুবন্ধনবাদৰ প্ৰক্ৰিয়া হ'ল প্ৰক্ৰিয়াটো কি? দুই প্ৰকাৰৰ। তাৰপিছত মৌলিক অনুবন্ধনবাদৰ আৱিষ্কাৰক আছিল? কোন আছিল? পেভলভ। তাৰপিছত ব্যৱহাৰিক অনুবন্ধনবাদৰ আৱিষ্কাৰক কোন আছিল? স্কিনাৰ। তাৰপিছত বি এফ স্কিনাৰ আছিল এগৰাকী বিখ্যাত প্ৰখ্যাত মনোবিজ্ঞানী, কোন দেশৰ? হাৰ্ভাৰ্ড বিশ্ববিদ্যালয়ৰ তেওঁ প্ৰখ্যাত মনোবিজ্ঞানী আছিল। তাৰপিছত উদ্দীপকৰ স্থানতকৈ প্ৰতিক্ৰিয়াৰ স্থানক অগ্ৰাধিকাৰ দি এছ আৰ সংযোগ সূত্ৰ অধিক কাৰ্যকৰী বুলি কৈছিল, কোনে কৈছিল? স্কিনাৰে। তাৰপিছত স্কিনাৰে ব্যৱহাৰিক অনুবন্ধনবাদৰ প্ৰমাণ দাঙি ধৰিবলৈ পৰীক্ষা চলাইছিল নিগনিৰ ওপৰত। তাৰপিছত আনক দেখি আনক অনুসৰণ কৰি শিক্ষণ আহৰণ কৰা পদ্ধতিটো হ'ল অনুকৰণ পদ্ধতি। তাৰপিছত প্ৰশ্ন, অনুকৰণ পদ্ধতিক ভাগ কৰিব পাৰি কেইটা ভাগ কৰিব পাৰি? দুটা ভাগত। তাৰপিছত অনুকৰণ পদ্ধতিৰ ভাগ দুটা হ'ল কি কি? অজ্ঞান আৰু অজ্ঞান অনুকৰণ। তাৰপিছত প্ৰশ্ন, শিক্ষণৰ ক্ষেত্ৰত সন্তুষ্টি বা সন্তুষ্টি নীতি বুলি কোৱা হয় ফলাফলৰ নীতিক। তাৰপিছত 50 নম্বৰ প্ৰশ্ন, শাস্তি আৰু পুৰস্কাৰৰ নীতি বুলি অভিহিত কৰিব পাৰি কিহক? ফলাফলৰ নীতিক। 50 নম্বৰ প্ৰশ্ন, ধনদাক্যৰ মতে শিক্ষা কথাবোৰ ব্যৱহাৰ কৰি থাকিলেহে স্থায়ী হৈ ৰয়, অব্যৱহাৰৰ ফলত শিক্ষা কথাবোৰ মনত পৰা কি হয়? বিস্মৃতিৰ গৰ্ভত পৰে। তাৰপিছত 51 নম্বৰ প্ৰশ্ন, মানুহে শিক্ষা কথাবোৰৰ স্থায়িত্ব নিৰ্ভৰ কৰে অনুশীলনৰ ওপৰত। তাৰপিছত শিকিবলৈ শাৰীৰিক মানসিকভাৱে সাজু হৈ থকাজনে সহজে শিকিব পাৰে, কথাষাৰে নিৰ্ভৰ কৰে প্ৰস্তুতিৰ নীতি। যিসকলে নতুনকৈ শ্বেয়াৰ আছে বন্ধু বান্ধৱীসকল, আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনালোকৰ সকলো বন্ধু বান্ধৱীসকলে এইটো ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে তেওঁলোকে ইয়াৰ পৰাও উপকৃত হ'ব পাৰে। আৰু প্লিজ ভিডিঅ'টো লাইক কৰি দিব আৰু তলত কমেণ্ট কৰি জনাব প্ৰশ্নটো কেতিয়া কেনেকুৱা লাগিল আপোনালোকৰ। আৰু মই এনেকুৱা শিক্ষাৰ লগত জড়িত আপোনালোকৰ সহায়ক কিছুমান প্ৰশ্নটো নিশ্চয় লৈ আহিম। ইয়াৰ পিছত আপোনালোকে এনেকুৱা সঁহাৰি দি যাব মোক আৰু সহায় সহযোগ কৰি থাকিব, তাৰে কামনা কৰিলোঁ। তাৰপিছত 13 নম্বৰ প্ৰশ্ন, অনিচ্ছুকসকলৰ মাজত ইচ্ছা জগাই তোলা, আগ্ৰহী কৰি তোলা, শিক্ষাৰ প্ৰয়োজনীয়তা উপলব্ধি কৰিব নোৱাৰা জনৰ মতত উপলব্ধি সৃষ্টি কৰা আদি কামবোৰক কোৱা হয় অভিৰুচন। পিছত 14 নম্বৰ প্ৰশ্ন, শিক্ষাৰ ক্ষেত্ৰত শিক্ষকসকলক কোৱা হয় অভিৰুচ। তাৰপিছত 15 নম্বৰ প্ৰশ্ন, শিক্ষকে শিক্ষাৰ্থীসকলক অভিৰুচিত কৰিবলৈ ব্যৱহাৰ কৰিব পৰা পদ্ধতি হ'ল ভৱিষ্যত জীৱনৰ আশাপ্ৰদ ছবি এখন দাঙি ধৰা। তাৰপিছত ডাঙৰ মানুহৰ ধাৰণা দিয়া আৰু পুৰস্কাৰ আৰু শাস্তি ব্যৱহাৰ কৰা। ইয়াৰ পিছত শিক্ষকে ছাত্ৰ ছাত্ৰীসকলক এই শ্ৰেণীকক্ষত কি মন দিব লাগে? মানসিক পৰিপক্কতাৰ ওপৰত, তাৰপিছত ব্যক্তি পাৰ্থক্যৰ ওপৰত আৰু ছাত্ৰ ছাত্ৰীৰ বয়সৰ ওপৰত। তাৰপিছত 17 নম্বৰ প্ৰশ্ন, শিক্ষাৰ্থীসকলে এটা বিষয় শিকাৰ পিছতেই আন এটা বিষয় শিকিলে প্ৰথমতে শিক্ষা বিষয়ত বহুখিনি কথা পাহৰি যায়, এইটো কিহৰ বাবে হয়? পশ্চাদমুখী অৱৰোধৰ বাবে। তাৰপিছত অতি শিক্ষৰো কি হ'ব? পাহৰণিৰ কাৰণ হ'ব পাৰে। তাৰপিছত শিক্ষণ হৈছে এটা বিশেষ সম্পৰ্ক যি এগৰাকী শিশুৰ ক্ষমতাসমূহৰ পূৰ্ণাংগ বিকাশত সহায় কৰে, মতামতটো আছিল কাৰ আছিল? ৰাইবাৰ্ণৰ। গতিকে এইকেইটা প্ৰশ্ন আপোনালোকে উলিয়াব আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যদি আপোনালোকে চাই আছে। আৰু আজিলৈ আহিছোঁ, ইয়াৰ পিছত ভিডিঅ' দি আছোঁ, আপোনালোকে প্লিজ মোৰ ভিডিঅ'বিলাক চাব আৰু সঁহাৰি জনাই থাকিব। এনেকুৱা আহিছোঁ, জয় হিন্দ জয় আই অসম।